ব্ৰুত নি দেনা বাপা দে মই মানে কি না আ তো ভাল লাগিলে আৰু তাই পমু জিলে যে এই আছে হেই কাৰণে মানে দিব কিন্তু মত মা কৈ লগে প্ৰপোজ কৰাই নাই মই কৈছো তোমাক ভাল লাগিছে আই লাইক ইউ হাই দোস্ত আজি আমি বেলেগত কৈ বেলেগ কৰিব মানে এটা আমি প্ৰেংক ভিডিঅ' শ্বুট কৰিব লাহিলো তো ও আজি মোৰ লগত আছে ইয়া আছি আৰু আশিক আৰু মই মিলি আজি এটা মানে এটা ছোৱালী এজনী দেখা পাইছোঁ তাত বহি আছে আমি সেই ছোৱালীজনীৰ ওপৰত আমি প্ৰেংক ভিডিঅ' এটা বনাম ইমান মৰমত কৈছোঁ নামটোতো ক'ব পাৰা তাৰ লগত একো নাই ন তাৰ লগত একো নাই ন মই তোমাক এও দিয়েতো এইটো কোন হয় তোমাৰ ভাইটি নেকি ভাইটি ভাইটিজনে ভাল হয় তোমাৰ নামটো নাম নাই ঠিক আছে পিছে নাম নাই বুলি মাতিম তোমাক যাবা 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 বহা একো নহয় ইয়াতে বহা একো নহয় কিবা ডিষ্টাৰ্ব হৈছে নেকি পিছে বহা একো নহয় বহা বহা পিছে তোমাৰ ঘৰ আমাৰ ঘৰটো ঘৰ বালিপুটা বালিপুটা কোন ফালে আহিল আমি মানে নাজানো নাজানো মানে সেইকাৰণে সুধিছিলোঁ তোমাক এটা কাম কৰিব নেকি তোমাৰ মাক চকুন দিবাচোন তেতিয়া ভালকৈ নাইকিয়া হ'ব পাৰে মানে কি ভাবি আছে আছে তুমি তোমাৰ নামটো ভাল পাব পাৰা হেল্ল' এইবিলাক কি লৈ যাওঁ নেকি বহুত বস্তু আছে বে বহুত বস্তু আছে বে লৈ গ'লো কাপোৰ আছে কি বস্তু আৰু কি আছে কি বয়ফ্ৰেণ্ড থকাৰ কাৰণে কিবা প্ৰব্লেম হৈছে একো নাই তোমাৰ লগত চিনাকি হ'ব সেইকাৰণে মানে তেতিয়াৰ পৰা তোমাক নটিচ কৰিছোঁ তাতে বহিলোঁ ভালকৈ চাই আছোঁ ইফালে গ'লো ইয়াৰ পৰা চালোঁ মানে তাৰপিছত সিহঁতো তাত যেতিয়া সিফালে গ'ল সিহঁতে কৈ পঠাইছোঁ মানে তোমাক দিলে গৈছোঁ বহুত ভাল লাগিছে ফাৰ্ষ্ট টাইম দেখা পাই মানে আৰু কি হৈছে মই নিজে গম পোৱা নাই ইয়াতে আমাৰ ঘৰ ইয়াতে কামৰাবাৰ কি পঢ়ি আছা তুমি ইনষ্টা আছে না জ্ঞান বিকাশত পঢ়া ফার্স্ট ইয়ার নাই বা এবিও নাই ইনষ্টা এবি পিছে বয়ফ্রেন্ড তোমার নাম্বারটো দিব পাৰিবা ইনষ্টা এবি নহাকে বয়ফ্রেন্ড আছে যে হ্যাঁ ইনষ্টা এবি নহাকে বয়ফ্রেন্ড আছে ইনষ্টা এবি টাইম না থাকিলে বয়ফ্রেন্ড ভাল নাই হয় নি মাক্সিমাম কিলক পাৰিবা নেকি আৰু বাসন এক্সিডেন্ট তো মাইতা ইয়াৰ লগত মানে তোমাৰ একচুৱেলি মিলা একচুৱেলি একচুৱেলি মিলা নাই অঁ বোলো তুমি বেয়া নাপাবা দেই মই মানে কি নাপাওঁ অঁ সেইটো সেইকাৰণে সেইকাৰণে দিব পাৰে মই তোমাক কৈছোঁ এতিয়ালৈকে প্ৰপোজ কৰাই নাই মই কৈছোঁ তোমাক ভাল লাগিছে আই লাইক ইউ তোমাৰ মাছটো তোলা নাই এবাৰ চাওঁ তোমাৰ মুখখন ভালদৰে চাব বিচাৰিছোঁ আৰে ক'ত যোৱা ৰ'বচোন এক ছেকেণ্ড এইফালে কথাটো কেনেকুৱা হ'ল
Nama tu kau tanya nama tu kau dia apa? Nama tu. Tumar nama? Kati Bali.